ধেমাজি খেতি কৰে ভাল খেতি আৰু তাৰ বিষয়ে অলপ মই দেখাম আপোনালোকক, বৰ বেছি নহয় অলপ দেখাব চেষ্টা কৰিম যিহেতু টাইম বৰ বেছি মোৰ সময় নাই আৰু মই এফালে যাবলগীয়া হৈ আছে। আপোনালোকক দেখাইছোঁ আমি ইয়াত কেনেধৰণে মালচিং পেপাৰ ইউজ কৰি পেলাই খেতিবিলাক কৰে, তেওঁলোকে কেনেকৈ কাল্টিভেশ্যন কৰে, মালচিং পেপাৰ যিটো কৰে নেকি আপোনাৰ পলিথিন তাৰমানে দি লয়, কিয়নো পলিথিন কিয় দিয়ে, পলিথিন দিয়ে তাত থকা যিবিলাক উইডছ আছে যে উইডছবিলাক উঠিবৰ কাৰণে দিয়ে আৰু যাতে সম্পূৰ্ণ সাৰবিলাক গছজোপাহে পায় তাৰ কাৰণে দি লয় পলিথিন। মই দেখাইছোঁ আপোনালোকক চাব, আমাৰ ইয়াত ভোট জলকীয়া যিটো কৰে নেকি কিং চিলি, সেই চিলিটো কৰিছে আপোনালোকে চাব, জাষ্ট কাল্টিভেশ্যন কৰিছেহে, বৰ বেছি গ্ৰ' নাই হোৱা। এইবিলাক চাওক দেখিছে নহয় কি ধুনীয়াকৈ কৰিছে তেওঁলোকে, বহুত ধুনীয়া হয় লাইন বাই লাইন চাওক। চব কি ধুনীয়াকৈ কৈছে মালচিং পেপাৰ দি পেলাই, চব কি ধুনীয়া গ্ৰ' হৈছে। উইডছ চাওক, উইডছটো একেবাৰে নাই ইয়াত। আপোনালোকেও এনেধৰণে কৰিব বহুত ভাল হয়। আৰু ইয়াৰ বিষয়ে সবিশেষ জ্ঞান ল'বলৈ হ'লে আমাৰ কৃষি বিজ্ঞান কেন্দ্ৰ আছে, আমাৰ যোন নেকি হৰ্টিকালচাৰ ছেকশ্যন আছে, তাত আপোনালোকে গৈ পেলাই আদৰ্শ পৰামৰ্শবিলাক ল'ব বাইদেউহঁতৰ পৰা আৰু ছাৰহঁতৰ পৰা, তেতিয়া আপোনালোকে উপকৃত হ'ব। থেংক ইউ গাইজ। এই ভিডিঅ'টো চাবচোন আপোনালোকে ভালকৈ ধ্যান দি পেলাই, এইটো চাওক আমাৰ যিটো মেট্ৰলজি ডিপাৰ্টমেণ্ট থাকে নহয় আপোনালোকৰ বতৰ বিজ্ঞান সম্পৰ্কে, তাৰ বিষয়ে যিটো অট'মেটিক ৱেডাৰ ষ্টেচন বুলি কয়, অট'মেটিক ৱেডাৰ ষ্টেচন হয় আমাৰ এইটো, আপোনালোকে চাব আৰু এইটো বহুত এটা ইম্পৰ্টেণ্ট হয়। আমি ৱেডাৰ ৰিপৰ্টটো নহ'লে যিকোনো আমি ক্ৰপছবিলাকৰ আমাৰ ভাল তাৰমানে চয়িং কৰা টাইমত আৰু বিশেষকৈ তাৰমানে ৱেডাৰ ৰিপৰ্টটো বহুত এচেঞ্চিয়েল হয় আমাৰ, যিকোনো ধান খেতি হওক, মগু খেতি হওক, গোম ধানৰ খেতি হওক, এনি ক্ৰপছ আপোনাৰ ৰবি শস্য হওক লাগে, খাৰিফ শস্য, এনি ভেজিটেবলৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয়। আৰু এই অট'মেটিক ৱেডাৰ ষ্টেচনটো যদি থাকে তাৰপৰা আমি সঠিকভাৱে কেনেকৈ ডাটা ল'ব লাগে সেইবিলাকৰ বিষয়ে আপোনালোকে জ্ঞান ল'বলৈ হ'লে আপোনালোকে আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি আছে আৰু KVKবিলাক আছে আৰু ডিষ্ট্ৰিক্ট এগ্ৰিকালচাৰবিলাক আছে, তাত গৈ আপোনালোকে তাৰ সবিশেষ জ্ঞান ল'ব পাৰিব। আৰু এইটো এটা বহুত তাৰমানে ইম্পৰ্টেণ্ট টপিক হয়, আপোনালোকে এই টপিকটো যদি নহয় তেতিয়া কেতিয়াও আপোনালোকে খেতি কৰি ছাকচেছ হ'ব নোৱাৰে। তাৰমানে যিকোনো এটা খেতি কৰাৰ আগত আমি তাৰ সঠিক জ্ঞানটো ল'ব লাগিব, কিয়নো ৱেডাৰ ৰিপৰ্টটো যদি আমি গম নাপাওঁ এনেকৈ আমিতো খেতি কৰিব নোৱাৰিম, খেতি কৰিম হয় তাৰপিছত আমাৰ অনিষ্ট হ'ব বা নষ্ট হৈ যাব যিকোনো খেতি এটা, কিয়নো তেতিয়াতো আমাৰ বৰষুণ বেছিও হ'ব পাৰে আৰু বৰষুণ কমো হ'ব পাৰে। সেইটো কাৰণে আমি এই অট'মেটিক ৱেডাৰ ষ্টেচন বা যিকোনো ৱেডাৰ ৰিপৰ্ট আমি পোৱা ষ্টেচনবিলাকৰ সহায়ত আমি তাৰ ৱেডাৰ ৰিপৰ্টটো গম পাব পাৰোঁ। এই ভিডিঅ'টি আপোনালোকে শ্বেয়াৰ কৰিব, লাইক কৰিব প্লিজ, থেংক ইউ।